नमस्कार অসম চৰকাৰৰ যি ডাইৰেক্ট ৰিকুৱাৰমেণ্ট ছাব্বিছ হাজাৰ চাৰিশ একচল্লিছটা গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পদ মুকলি হৈছিল আৰু সেই পদসমূহৰ পৰীক্ষা আপোনালোকৰ আগষ্ট মাহত অনুষ্ঠিত হ'ব চ' এই পদসমূহৰ পৰীক্ষাৰ কাৰণে আপোনালোকে কি কি পঢ়িব কেনেদৰে প্ৰিপেৰেচন কৰিব আৰু এখন আমি গাইডবুকৰ আপোনালোকক ৰিভিউ দিম এই ভিডিঅ'টোৰ জৰিয়তে গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব তাৰ আগতে আপোনালোক যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব চ' এইখন হৈছে অসম চৰকাৰৰ ছাব্বিছ হাজাৰ চাৰি একচল্লিটা পদৰ চিলেবাছ অনুসৰি বনোৱা এখন পি ডি এফ গাইডবুক য'ত আপোনালোকে মিনিমাম দহ হাজাৰ কুৱেশ্যন এনচাৰ অসমীয়াতে লাভ কৰিব ইয়াতে আপোনালোকে ছাবজেক্টসমূহ লাভ কৰিব ইংলিছ এছামিছ জেনেৰেল এৱাৰনেছৰ ভিতৰত জিঅগ্ৰাফী পলিটি ইকনমিক হিষ্ট্ৰী স্পৰ্টছ আপোনালোকে কালচাৰ গভমেণ্ট স্কীম কাৰ এন চি কে লগতে আপোনালোকৰ বিভিন্ন ধৰণৰ ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ লাভ কৰিব লগতে মেথমেটিক্সৰ আপোনালোকৰ যিখিনি বেচিক নলেজ হয় সেই নলেজখিনি এইখন গাইডবুকত আপোনালোকে অসমীয়াতে লাভ কৰিব ছ' আপোনালোকে এই গাইডবুকখন এখন পি ডি এফ গাইডবুক হয় ডেছক্ৰিপশ্যন বক্সত যিটো লিংক দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰাৰ পিছত মোবাইলত পঢ়িব পাৰিব মোবাইলত আপোনালোকে এনেদৰে দেখিব পাব এইখন গাইডবুক ইয়াত আপোনালোকে সকলোবিলাক টেন্সৰ ফৰ্মকে আদি কৰি সকলো ধৰণৰ বস্তু ভালদৰে বুজাই অসমীয়াতে লিখা আছে আপোনালোকে আগন্তুক একজামৰ কাৰণে যথেষ্টখিনি হেল্পফুল হ'ব এনেদৰে ডাউনলোড কৰি মোবাইলতে পঢ়িব পাৰিব ইয়াত আপোনালোকে ইংলিছকে আদি কৰি আটাইবোৰ ছাবজেক্টৰ কুৱেশ্যন এনচাৰ লাভ কৰিব লগতে এম চিকো কুৱেশ্যন লাভ কৰিব ওৱান লিনিয়াৰ কুৱেশ্যন লাভ কৰিব আৰু আপোনালোকে অসমীয়া গ্ৰামাৰৰ সকলো ধৰণৰ কুৱেশ্যন এনচাৰ ইয়াতে লাভ কৰিব জি কেৰ ক্ষেত্ৰত জিঅগ্ৰাফী হিষ্ট্ৰী পলিটিক ইকনমিক সকলো ধৰণৰ কুৱেশ্যন এনচাৰ ইয়াতে লাভ কৰিব লগতে আপোনালোকে ছাইন্স জেনেৰেল ছাইন্সৰ কুৱেশ্যনসমূহ লাভ কৰিব আজিকালি সকলো ধৰণৰ কম্পিটিটিভ এক্সামত আপোনালোকৰ মিনিমাম দহটা হ'লেও ছাইন্সৰ ওপৰত কুৱেশ্যন থাকে গতিকে আপোনালোকে ছাইন্সৰ এইটো জেট সকলো ধৰণৰ কুৱেশ্যন এনচাৰ লাভ কৰিব ই বি এছৰ কুৱেশ্যনসমূহো লাভ কৰিব গতিকে আগন্তক একজামৰ কাৰণে সকলো ধৰণৰ গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰ পদৰ কাৰণে অতি গুৰুত্বপূৰ্ণ এইখন গাইডবুক হ'ব বুলি আমি ভাবোঁ গতিকে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব ডাউনলোডলিং ডিচিশ্যন বক্সত দিয়া আছে আৰু যিহেতু প্ৰাকৃতিক দুৰ্যোগৰ কাৰণে খুব বেছি এটা ভাল পৰিৱেশ নহয় অসমত গতিকে আপোনালোকে সাৱধানে থাকিব ঘৰতে থাকক পঢ়ি থাকক গাইডবুক ডাউনলোডলিং ডিচিশ্যন বক্সত দিয়া আছে চ' এইখিনিতে আপোনালোকৰ এটা কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ আপোনালোকে বহুতে এতিয়া কমেণ্ট কৰিব যে এইখন গাইডবুক পঢ়িলে হ'বনে নহয় চ' কোনো ধৰণৰ যিমানেই ভাল গাইডবুক এখন নহওক এখন গাইডবুকৰ জৰিয়তে আপোনালোকে ক্লিয়াৰ কৰিব নোৱাৰে কম্পিটিটিভ এক্সাম ইয়াৰ কাৰণে আপোনালোকৰ নিজৰ অধ্যৱসায় লাগিব কষ্ট লাগিব নিজৰ আপোনালোকৰ চেষ্টা লাগিব গতিকে আপোনালোকে চেষ্টা কৰক বিভিন্ন ধৰণৰ গাইডবুক পঢ়ক আপোনালোকে কিতাপ পঢ়াওক গাইডবুকসমূহ আপোনালোকে বেছিভাগ প্ৰেক্টিছ কৰিবৰ কাৰণেহে আপোনালোকে পঢ়িব চ' ডাউনলোড লিংক গ্ৰিপশ্যন বক্সত দিয়া আছে ডাউনলোড কৰি ল'ব পাৰিব আৰু আপোনালোকে যদি পে'মেণ্ট কৰাৰ পিছত কিছু কাৰণত আপোনালোকে ডাউনলোড কৰিব নোৱাৰে অ' টি পি নাহে তেনেহ'লে আপোনালোকে নিজৰ মেইল চেক কৰিব মেইলত গৈ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব ধন্যবাদ